मर्मर छात्र छात्री सकना द ड्राम लेसन टूर यालेके आमी पढ़िलो तार पिसर डखर आछे साबा द बॉय एक्सेप्टेड द पॉट आमी कोलेके आसिलु लराटुए कुमारर लराटुक अकमानी लराटुक कांदी आसिले भुकत हि कि करिले बुढ़ी माइकी मानुजनीये जे ब्रेडर टुकुरा दिसिले माने रुटी टुकुरा तो दिसिले हे रुटी टुकुरा तो हि बाच्चाटुक खुआ दिले तार हलनी हि पट एटा पाले इयालेके आमी पढ़िसिलु तार पिछर डखर आछे सुआ द बॉय एक्सेप्टेड द पट हेपिलि एंड मुव्ड ऑन इ हाहि मुखे माटिर पात्र तो लले आरु मुव्ड ऑन माने जाबले धरिले After some time, he saw a river. Gogo hi eta nodi pale. He noticed that a washerman and his wife were quarreling near the river. River nodir kahot dhubiye kapor dhue. To dhubi aru dhubir potniye duitai kajia korise nodir kahote. The boy ran to the washerman and asked, "Why are you quarreling?" He dori dhubir sorle gol, goi hudile tumaluke kiyo kajia kori asa. The washerman replied angrily. He khongere uttor dile washerman jone dhubi jone, "She has broken my only pot. Tai mor ekmatro matir patro tu bhangi pelale. Pot. Now I have no pot to boil my clutch in." Dhubiye ki kore? कपड़ जेतिया धुए तेतिया हेतु केतिया बॉईल करी लय हेतु धुबि तेलकर एतु से प्रथा तो ही कइसे जे मोर जेतु एकमात्र माटीर पात्र आसिल जत मय कपूरबुर पानीत बॉईल करिसिलु ही ताय हेतु भागी पेलाले इतिया मोर कोनो पट नाय मय कत इतिया कपूरखिनि हेरी करिम बॉईल करिम The boy gave him the pot and said, "Take this pot and don't quarrel anymore." Ako loratu eta pot paisile nohoy gift hisape puro herir kumaror wife je disile to he pot tu hi ki korile washerman jonok di dile aru kole je etu lua aru kajia kori nathagiba etu tumi kapur hijai dhubo pariba The washerman was very happy dubijon khube hukhi hol he gifted a shawl to the boy लराटो की करिले एटा शॉल एखन साडर दि दिले गिफ्ट दि दिले तार उसर पर एटा साडर गिफ्ट दि दिले सून द बॉय केम टू ए ब्रिज आही आही लराटो दलंग उसर पाले ही वेयर ही शो ए मैन शिवरिंग विथ कोल्ड ही आही देखिले जन मानु ठंडात कपी আছে The man described how some robbers had snatched away all his possessions and even his clothes. Tak dekhi Lakshmi loratuk dekhi he manjone kole je tak dokaite sokolo luti loi gol tar ji ji asile anki tar kapur kani hoite sob dokaite luti loi gol mane The boy felt pity for the man. लक्ष्मीर लराटुर हे मानुजनक देखि ठंडात कपि थका देखि तार बर दुख लागिल दया उपजिल एंड गेव हिम द शॉल आरो धुबिये जिखन साडर दिसिले हे साडरटु कपि थका मानजनक दि दिले कले लुआ एतु द मैन वाज सो हैप्पी दैट ही गेव द बॉय हिज हॉर्स बापरे मानुजन इमाने हुखी होल साडरटु पाए तेर सरत घुरा आसिले तेर घुराटु लराटुक दि दिले लक्ष्मीर लराटुक दि दिले घुरा दि दिले द बॉय हैड नेवर एक्सपेक्टेड दैट ही वुड हैव ए हॉर्स ऑफ हिज ओन लराटुए माने आसोइत होल आरो हि माने भाबी नाय पुआ जे तार निजर एटा घुरा थाकिबो पारे बोली हि एकदम आखा करा नासिले जे हि घुरा एटा होइ जाबो बोली तार हि माउंटेड द हॉर्स एंड मूव्ड ऑन हि घुरार पिठित उठिले आरो आगबाहि जाबो धरिले After some time, the boy met a wedding party. Goyase, he goyakhon biyaghor palege. But he was surprised to see the people sitting under a tree sadly. Kintu biyaghorot goy dekhile je manukhiniye dukhmonere gosor tolot bohi ase. He halted and asked the bridegroom's father, "Why are you so sad on such a special day?" He tar ghurar lekam tani ghuratu rokhale helted mane lekam tani lekam thake na ghurar lekam dal tani ghuratu rokhale rokhai dorar
ল'ৰাটোক চৰি ব্ৰাইডগ্ৰুমছ ফাদাৰ দৰাৰ দেউতাকক সুধিলে, কেলে আজি ইমান ভাল এটা দিনত আপোনালোকে মন মাৰি আছে, স্পেচিয়েল ডে আজি, আপোনালোকে কিয় মন মাৰি আছে? দ্য ফাদাৰ ৰিপ্লাই, দেউতাকে ক'লে, উই আৰ ৰেডি টু গ' টু মাই ছনছ ৱেডিং, আমি বৰযাত্ৰী হৈ যাবলৈ ৰেডি হৈ আছো, বাট দ্য মেন হু ৱাজ ছাপ'জ টু এৰেঞ্জ দ্য হৰ্চ হেজ নট এৰাইভড এট, কিন্তু যাক আমি ঘোঁৰা আনিবলৈ দৰাৰ কাৰণে ঘোঁৰা আনিবলৈ যাক পঠাইছিলো সেই মানুহজন এতিয়াও আহি পোৱা নাই। উত্তৰ ভাৰতত দৰাসকল গাড়ীত নাযায়, ঘোঁৰাত উঠি যায়। তো ৰাজস্থান হওক, উত্তৰ প্ৰদেশ, দিল্লী, আজিকালিহে হেৰি ছিষ্টেম, গাড়ী চাড়ী সেইবোৰ হৈছে, কিন্তু আজিকালিও বহুতে ঘোঁৰাত উঠি যায় দৰা। তো দৰাৰ কাৰণে যি ঘোঁৰা আনিব লগা আছিল সেই মানুহটোৱে মানে খবৰ নাই আৰু। উই আৰ গেটিং লেট এণ্ড উই ফিয়াৰ উই উইল মিছ দ্য এছপিচিয়াছ আৱাৰ অফ দ্য ৱেটিং, আমাৰ দেৰি হৈছেই আৰু আমাৰ ভয় লাগিছে যে বিয়াৰ কাৰণে যি শুভ সময় থাকে, সময় থাকে দিয়া থাকে নহয়, লগ্ন দিয়া থাকে, তো বিয়াৰ যি শুভ লগ্ন সেই লগ্ন যদি পাৰ হৈ যায় তেতিয়া কি হব সেইটো লৈ আমি ভয় কৰিছো, ইফালে ঘোঁৰা আহি নাপালহি। দ্য বয় ইমিডিয়েটলি অফাৰ্ড হিজ হৰ্চ এণ্ড ছেড, ল'ৰাটোৱে তাৰ ঘোঁৰাটো লগে লগে দি দিলে আৰু ক'লে, হাৰিয়া সোনকালে কৰা, ইউ মাষ্ট মুভ ফাৰ্ষ্ট, আদাৰৱাইজ ইউ উইল বি ইন ট্ৰাবল, সোনকাল কৰক, আপোনালোকে সোনকালে সোনকালে যাবগে লাগিব, ঘোঁৰাটো লওক আৰু সোনকালে সোনকালে যাওক, নহলে সমস্যা হৈ যাব, ট্ৰাবল মানে সমস্যা। দ্য ব্ৰাইডগ্ৰুম ৱাজ চ' প্লিজড ডেট হি আক্স দ্য বয় হোৱাট হি কুড ডু ফৰ হিম ইন ৰিটাৰ্ণ, দৰা মানে দৰাই ঘোঁৰাটো পাই মানে খুবেই সুখী হল। দৰাই সুধিলে, তোমাক কি লাগিব কোৱা, ল'ৰাটোক হা তোমাক কি লাগিব কোৱা। দ্য বয় ৰিপ্লাইড, অ'কে, ইফ ইউ ৰিয়েলি ৱান্ট টু গিভ মি সামথিং, গিভ মি দ্য ড্ৰাম ডেট ইয়'ৰ মিউজিচিয়ান ইজ কেৰিং, ল'ৰাটোৱে কৈছে, উত্তৰ দিলে যে ঠিক আছে, আপুনি যদি মোক কিবা দিব খুজিছে তেতিয়াহ'লে আপোনাৰ বেণ্ড পাৰ্টিৰ মানুহজনে যে ড্ৰামটো বজাই আছে সেই ড্ৰামটো মোক দি দিয়ক, হ'লনে, মিউজিচিয়ান ইজ কেৰিং মানে দৰাৰ লগত বেণ্ড পাৰ্টি যাব নাই, কৈছে বেণ্ড পাৰ্টিৰ পৰা সেই ড্ৰামটো মোক দি দিয়ক। দ্য ব্ৰাইডগ্ৰুম ৱাজ হেপী টু ৰিপে এট লিষ্ট ছামথিং টু দ্য বয়, দৰাই মানে সুখী হৈ আছিল, তো ল'ৰাটোৱে যি ক'লে সি সেইটোকে দিবলৈ ৰাজি হৈ গ'ল। হি গেভ দ্য ড্ৰাম টু দ্য বয় হেপিলি এণ্ড ৱেণ্ট এৱে হাৰিডলি, ল'ৰাটোক ড্ৰামটো দিলে, আনন্দ মনেৰে ড্ৰামটো দিলে আৰু তাৰ পৰা খৰখেদাকে গুচি গ'ল বৰযাত্ৰী। দ্য বয় ৰিটাৰ্ণ হোম এণ্ড শ্ব'ড হিজ ড্ৰাম টু হিজ মাদাৰ, ল'ৰাটো ঘৰলৈ উভতি আহিল আৰু মাকক ড্ৰামটো দেখুৱালে। হি টোল্ড হাৰ প্ৰাউডলি হাউ হি আৰ্ণ দ্য ড্ৰাম উইথ দ্য হেল্প অফ টু মিয়াৰ পিচেছ অফ উড, সি মাকক গৌৰৱেৰে ক'লে যে দুটুকুৰা খৰিৰ পৰা কেনেকৈ সি ড্ৰামটো অৰ্জন কৰিলে, সেই গোটেই কথাখিনি প্ৰথমৰ পৰা শেষলৈকে দৰা ঘৰলৈকে একদম কথাখিনি ভাঙি পাতি মাক ক'লে। লক্ষ্মী ৱাজ ভেৰি হেপী এণ্ড ছেটিছফাইড, তাই খুব সুখী হ'ল, সন্তুষ্ট হ'ল। She smiled at him and said, Remember, God helps those who help other. মাকে হাঁহি মুখে ক'লে, সদায় মনত ৰাখিবা, ভগৱানে সেইসকলকহে সহায় কৰে যিয়ে আন মানুহক সহায় কৰে, মানে তোমালোকে যদি বেলেগ মানুহক সহায় কৰিবা ভগৱানেও তোমালোকক সহায় কৰিব, বুজি পাইছানে, আনক হেল্প কৰিলে সেইবোৰ আকৌ উভতি আহে। তো পাঠটোৰ পৰা এইটোৱে আমি বুজি পালোঁ যে তোমালোকে আনক সহায় কৰিবা যেনেকে পাৰা, সৰু সুৰা হওক বা ডাঙৰ হওক, যেনেকে পাৰা সহায় কৰিব লাগে, তেতিয়া ভগৱানেও তোমালোকক আশীৰ্বাদ কৰিব আৰু ইনডাইৰেক্টলি হ'লেও ভগৱানে হেল্প কৰিব। হ'লনে, পাঠটো ইয়াতে শেষ হৈছে। ইয়াৰ যিখিনি ৱৰ্ড নোট আছে এইখিনি মই দি দিম বাৰু, কুৱেশ্যন আনচাৰখিনি আছে এইখিনিও মই পঠিয়াই দিম, ইমানো টান নহয়, সহজে হয় কুৱেশ্যন আনচাৰখিনি। ইয়াৰ পিছত ডিটাৰমিনাৰ্ছ আছে, আগতে এডজেক্টিভ কপ কৰাই লৈ তাৰপিছত ডিটাৰমিনাৰ্ছখিনি কৰা, মই এটা এটাকে গ্ৰামাৰবোৰ কৰাই কৰাই যাম, ঠিক আছে, তোমালোকে পঢ়িবা আৰু হোমৱৰ্কবোৰ দেখুৱাবা।